প্রতিবাদ চলি আছে, কিহৰ প্রতিবাদ আপনাদের হয়তো নিশ্চয় গম পাইছে। আজি মানে আজি এই হায়ার সেকেন্ডারি পরীক্ষা রিজাল্ট দিছে, তাতে বহু ছাত্র ছাত্রীয়ে ফেল করেছে, তার বাবে প্রতিবাদ হয়েছে। হয় মানে পুনপটিয়াকে জানিব বিচারি, আপনি কি কব? হয় মো ছোৱালী ইংলিছত ফেল কৰিছে, এইটো কেনেকৈ সম্ভৱ? আৰু তাই ইংলিছতে মেছেজ লিখে, বাকী ল'ৰা ছোৱালীয়ে অসমীয়া আৰু বাংলাত মেছেজ কৰে, মোৰ ছোৱালীয়ে ইংলিছত মেছেজ কৰে, এইটো কেনেকৈ সম্ভৱ? আমি প্ৰতিবাদ কৰিমে। হয় হয় হয়, তেখেতে ক'ব বিচাৰিছে, তেখেতৰ মানে ছোৱালীয়ে মানে ইংৰাজীতে লিখে, বাবু ভাত খালা, বাবু কৈ কি কৰিছা, বাবু গা ধুলা, এইবোৰ চব ইংৰাজীতে লিখে, সেইকাৰণে তেওঁ ক'ব বিচাৰিছে যে তেওঁৰ ছোৱালী আচলতে ইংৰাজীত ফেল কৰিব নালাগিছিলে। হয় এইফালে প্ৰতিবাদকাৰী আছে, মই তেখেতলোকৰ মনৰ কথা জানিব বিচাৰিম। হয় আপুনি কিহত ফেল কৰিছে? ইংৰাজী। আচ্ছা আপুনি কি পৰীক্ষা দিছিল? HS। আচ্ছা HSৰ ফুল মিনিং? HUM। মইতো কওঁ এগৰাকী ছাত্ৰী আচলতে পাছ কৰাই নহয়, ডিষ্টিংচন পাব লাগিছিল, লেটাৰ নম্বৰ পাব লাগিছিল ইংৰাজীত। হয় মই আৰু এগৰাকী প্ৰতিবাদকাৰী কাছৰ ওচৰলৈ যাব চেষ্টা কৰিছোঁ। হয় আপুনি কি ক'ব? অন্যায় হৈছিলে, অন্যায় হৈছি, যোৱা তিনি বছৰ পৰীক্ষা পাতা নাই, এইবাৰ পৰীক্ষা পাতিছি, পৰীক্ষা পাতি পাতি ফেলো কৰি দিছি। হয় আচলতে খুব অন্যায় হৈছে, তেওঁলোকে বিচাৰিছে পৰীক্ষা পাতিবই নালাগিছিল, আৰু পৰীক্ষা নপতাকৈ তেওঁলোকক পাছ কৰাই কৰাই দিব লাগিছিল। হয় এইটো সিদ্ধান্ত আপোনালোকে ল'ব। মই আৰু এগৰাকী প্ৰতিবাদকাৰী ইয়াতে আছে, তেখেতৰ পৰা মই হয় নমস্কাৰ ছাৰ। নমস্কাৰ ছাৰ। হ'ব হয় আৰু এগৰাকী প্ৰতিবাদকাৰী আছে, মই তেখেতৰ মনৰ কথা জানিব বিচাৰিম। হয় আপুনি কি জনাব? মই ইমান ধুনীয়াকৈ লিখিছোঁ, মই এশৰ ভিতৰত এশ পাব লাগিছিল, মোক কিয় ফেল কৰি দিলে? হয় হয় আপুনি কি পৰীক্ষা দিছিল? HS। হয় হয় হয়। আচ্ছা আপোনাক মই ইংৰাজীত এটা প্ৰশ্ন সোধো, আপুনি পাৰিবনে? কি সোধে? আচ্ছা আপুনি আমৰেলা বানানটো কওকচোন। ধুনীয়া ধুনীয়া, সুন্দৰ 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 উত্তৰ দিছে তেখেতে। এতিয়া আপোনালোকে বিষয়টো মানে নিজে জাজমেণ্ট কৰিব, তেখেত পাছ কৰিবলগীয়া ছাত্ৰ নে ডিষ্টিংচন পাবলগীয়া। এইফালে এইফালে আৰু এগৰাকী প্ৰতিবাদকাৰী আছে, মই তেখেতৰ মনৰ কথা জানিব বিচাৰিম। হয় আপুনি কি ক'ব? মই পুতলাৰ কৰিবই অহা নাছিলো, মই হায়াৰ কৰিহে আনিছি। হয় হয় হয়, তেখেত মানে হায়াৰতহে আহিছে। মই আৰু এগৰাকী প্ৰতিবাদকাৰী আছে, মই তেওঁৰ মনৰ কথা জানিব বিচাৰিম। হয় আপুনি কি পৰীক্ষা দিছিল? মানে কি ইয়াতে আন্দোলন কৰি আছে, কি হয় এনে মৰি থাকিব লাগিছে হাতত ধৰি? হয় এনে খেলা কুটা মাৰিছে নেকি আপোনাক? এই ইয়াক কৰা নাই বাৰু। আপুনি কিন্তু চাব জনতা খুব উত্তেজিত হৈছে, আপোনাৰো পিঠিত মানে মানে মোৰো ভয় লাগি আছে, মই মানে কিবাকে চাকৰি দিয়া বচাই আছো, বহুত ভয় লাগি আছে, জনতা পুৰা হওঁ। হয় হয়।